মই কি বুলি বনালোঁ নিমাৰী ঘাটৰ নাও ডুবি বহুত মানুহ মৰি গ'ল এক্টিং আৰে নিমাৰী ঘাটত নাও ডুবি বহুত মানুহ মৰি গ'ল নাৱত থকা মানুহখিনি পানীতে উটি গ'ল হয়নে এই প্ৰবচনটো উঠি গ'ল ডক্টৰটো এইটো উঠি গ'ল এয়া কালি আজি এটামান বজাত সমাজে এক্সিডেণ্ট হৈছিলে এই অসমৰ ভিতৰত ডাঙৰ হৈছিল নাম হ'ল ব্ৰহ্মপুত্ৰ আপোনাৰ ল'ৰা ছোৱালী কৰক শিকাবি বুজাবি আমাৰ একটাই নদী আছে অসমৰ ভিতৰত একটা ডাঙৰ নদী আছে আৰু নদী এটাই আছে নাম কি ব্ৰহ্মপুত্ৰ চবতকৈ ডাঙৰ তেতিয়াহ'লে এই যেতিয়া তাততো ঢেৰ মানুহ আছিলে কৈ আছে একদম গহীনত কৈ আছোঁ মোৰ ঘৰত এটাহে চেণ্টাৰ এক্টিং বয় এক্টিং এইটো এক্টিং নিমেটেকৰ গানটো মই আহি গৈছিলোঁ এই আমাৰ অসমীয়া মুখ্যমন্ত্ৰী নামৰ হিমন্ত বিশ্ব শৰ্মা আমাৰ মুখ্যমন্ত্ৰী হ'ব গুৱাহাটীত যেতিয়া বানপানী হয় তেতিয়া মোৰ গুৱাহাটীত তেতিয়া নিজে কিমান চলে বক্তি ধুবুৰী বঙাইগাঁও শিলচৰ তিলচৰ চব সদায় কৰি দিয়ে এই আমাৰ অসমৰ মুখ্যমন্ত্ৰীৰ নাম হ'ল হিমন্ত বিশ্ব শৰ্মা আৰু ভাৰতৰ প্ৰধানমন্ত্ৰীৰ নাম হ'ল নৰেন্দ্ৰ মোদী এই যেতিয়া নিমাতী ডুবি গ'ল আপুনি কওক নিমাতী ডুবি গ'ল নি ডুবি গ'ল কি এইটো মোক কৈ আছোঁ নহয় তেতিয়া কৈ আছোঁ কওক আপুনি কওক আপুনি জানে যদি আপুনি ক'ব মোক গৈছেতো তাৰপিছত মই যেতিয়া ঠিক এটামান বজাত যোৱা বছৰ ভাদ মাহতে ভাদ মই পাব এখন গ'লে ভাদ এই বছৰে হয় এইটো এই যেতিয়া নিমাতী ঘাটত যেতিয়া আমাৰ মাজুলীৰ পৰা যেতিয়া আমাৰ যোৰহাটলৈ আহে নাওখন এখন নাও ঢেৰ পেচেণ্ট বহুত আছে সেই তাৰ ভিতৰত মানে ধৰ আৰু এইফালে আমাৰ নিমাতী ঘাটৰ পৰা আহিছে যোৰহাট নিমাতী ঘাটৰ পৰা আহিছে মাজুলী এই অলপ গৈ পাইছে এই নাওটো একদম পিছ যাই ইটো খুন্দা মাৰি দিছে কিছুৱে ধামাৰা হ'ল কিছুমান উঠি গ'ল কিছুমানো বাচি গ'ল ইয়াৰ ভাইকে দিছে মেইন মানুহবিলাক মৰি গ'ল এই আমাৰ যোৰহাট সঞ্জীৱনী হস্পিটালৰ একটা ডক্টৰ মৰিলে আৰু একটা প্ৰফেচৰ মই অলপমান চাব গ'লোঁ মোৰ একটা লগে লগেতো বাইকত গৈছিল বলছিল মোক এই সোনাই যাওঁ যোৰহাট সোনাই যাওঁ মোক এতিয়া বলছিল মোক এতিয়া দিবি বলছিল বোলে আমি অকণমান চাই এই মানুহবিলাক ঠিক আমি 5টামান বজাত গৈছোঁ তেতিয়া কি যে বিলয় আরে নাও বাগড়ি হৈ গ'ল নাও এনেকুৱা হৈ গ'ল তেতিয়া দেখি আহি পেলাই গানটো বনাই দিলোঁ ৰাতি দেখিলোঁ মই মানে অলপ ভাবিলোঁ তেতিয়া মই গানটো কি বনালোঁ শুনক নিমাতী ঘাটত নাও ডুবি বহুত মানুহ মৰি গ'ল আৰু নিমাতী ঘাটত নাও ডুবি বহুত মানুহ মৰি গ'ল নাৱত থকা মানুহখিনি পানীতে উঠি গ'ল মোৰ ককাই কৈ আছোঁ মোৰ একটা বংশ পৰিয়ালৰ মানুহ আছিলে বেয়া লাগিছে তেতিয়া মোক এটাই কৈছে ইমান চিন্তা নকৰিব তেতিয়া মই কৈছোঁ মোৰ ককাইটোকে এইটো মোৰ ককাইটি ভাবিছানে কথাটি মোৰ ককাইটি ভাবিছানে কথাটি চিন্তা কৰি পাৰি নেপাওঁ কিনো বিলয় হ'ল চিন্তা কৰি পাৰি নেপাওঁ কিনো বিলয় হ'ল নিমাতী ঘাটৰ নাও ডুবি বহুত মানুহ মৰি গ'ল নিমাতী ঘাটত নাও ডুবি আৰু বহুত মানুহ মৰি গ'ল নাৱত থকা মানুহখিনি ব্ৰহ্মপুত্ৰত উটি গ'ল হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰী চাবলৈ আহিছে আজি নাও ডুবিলে মানুহ উঠি গুচি গ'ল আজি ক'ত পাব আজি নাপায় আজি গ'লে মৰি আজি কিন্তু ই কালি আহিছে পানীত এনেকৈ জেগাতে কিনল বোলে মানুহটো আছে বোলে পায় সেইটো পানী ব্ৰহ্মপুত্ৰ ঢৌ কেনেকুৱা ঢৌ বহুত পাওঁ ঠিক হয়নে হয় উঠি গৈছে এই হিমন্ত বিশ্ব শৰ্মা আমাৰ মুখ্যমন্ত্ৰী চলা আজি এটামান বজাত থৈ গ'লে এক্সিডেণ্ট পানীৰ লগে লগে উঠি গ'ল যিটো মৰিলে উঠি গ'ল কালি ৰাতিপুৱা চাবলৈ তেতিয়া মই কৈছোঁ কি তেতিয়া মই কৈছোঁ কি হিমন্ত বিশ্ব শৰ্মাই গম পাই চাবলৈ আহিলে নিমাতী ঘাট
হিমন্ত বিশ্ব শর্মাই গম পাই চাবলে ওই আহিলে আহি বোলে চাই দেখে একুকে ওই নাপালে হিমন্ত বিশ্ব শর্মাই গম পাই চাবলে ওই আহিলে আহি বোলে চাই দেখে একুকে ওই নাপালে ও মূর্খ কাইটি ভাবিছনে কথাটি ও মূর্খ কাইটি ভাবিছনে কথাটি চিন্তা করি পারিনে পাও কিনু বিলৈ চিন্তা করি পারিনে পাও কিনু বিলৈ আগৰ গানটো লাই গ'ল ওই নিমাৰি ঘাটত নাও ডুবি বহুত মানুহ মৰি গ'ল মই কান্দিছোঁ মোৰ পৰা এটা মানুহ আছিলে মৰি গ'ল মই কান্দি আছোঁ মোৰ লগতে কৈছে মোক কৈছে তুমি চিন্তা নকৰিবা চিন্তা কৰি মই কৈছোঁ মোৰ বহুত বিলাই হৈ গ'ল নাই চিন্তা নকৰিবা মোৰা মৰি গ'ল তেতিয়া মই কৈছোঁ নিমাৰি ঘাটৰ নাও ডুবি আৰু বহুত মানুহ মৰি গ'ল নাৱত থকা মানুহখিনি হৈ ব্ৰহ্মপুত্ৰ তুতি গ'ল অ মূৰ্খ কাইটি ভাবিছনে কথাটি অ জুবিন ছেকেণ্ড জুবিন কৰি পাহৰিনে পাওঁ কিনো বিলৈ চিন্তা কৰি আছোঁ মই চিন্তা কৰি পাহৰিনে পাওঁ কিনো বিলৈ